Hello everyone, welcome to Assamese classroom and myself Ankur. So in this video today we will discuss about the past continuous tense. তো আজি আমি এইটো ভিডিঅ'ত কি ডিসকাস কৰিম যে past continuous tense. তোমালোকৰ ইয়াৰ আগৰ ভিডিঅ' কেইটাত মই প্ৰেজেন্ট টেন্সৰ আটাইকেইটা ভাগ ডিসকাস কৰিছিলোঁ। ইয়াৰ উপৰিও সিম্পল পাষ্ট টেন্স অৰ পাষ্ট ইনডেফিনিট টেন্স যেটো হয় সেইটো মই এটা তোমালোকক ডিসকাস কৰি এটা ধাৰণা দিবলৈ ট্ৰাই কৰিছিলোঁ। যদিহে তোমালোকে ভিডিঅ' কেইটা চোৱা নাই তেন্তে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে চাই ল'বা। আশা কৰিছোঁ তোমালোকৰ এই ভিডিঅ' কেইটা চোৱাৰ পাছত তোমালোকৰ টেন্সক লৈ যিবিলাক সন্দেহ থাকে, যিবিলাক ডাউট থাকে বা যিবিলাক তোমালোকৰ সমস্যা থাকে সেইবিলাক অলপ হ'লেও দূৰ হ'ব। তো আমি আজি কি ডিসকাস কৰিম যে পাষ্ট কণ্টিনিউৱাছ টেন্স। So first of all we need to know what is past continuous tense. Actually past continuous tense কি হয়? তো আমি present continuous tenseত পাইছিলোঁ। present continuous tenseত কি হয়? যে বৰ্তমান সময়ত কোনো এটা কাম হৈ থাকিব লাগিব। যে present continuous tense is used to describe the action that is happening now, যেটো বৰ্তমান সময়ত হৈ আছে। কিন্তু past continuous tenseত কি হয় যে কোনোবা এটা ঘটনা অতীত কালত কিছু সময় ধৰি চলি আছিলে কিছু সময় ধৰি, তেনেকুৱা বুজাবলৈ কি হয় past continuous tense হয়। আৰু ইয়াতে তোমালোকৰ প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্স আৰু পাষ্ট কণ্টিনিউৱাছ টেন্সৰ মাজত যথেষ্টখিনি সাদৃশ্য আছে। তো বাকী ষ্ট্ৰাকচাৰ একেই হয়, জাষ্ট বি ভাৰ্বটোৰ তাত যেনিবা আমি এম ইজাৰ লিখিছিলোঁ, ইয়াত ৱাজ আৰু ৱেৰ লিখিব লাগে। এতিয়া চোৱা, হোৱাট ইজ পাষ্ট কণ্টিনিউৱাছ টেন্স? দ্য পাষ্ট কণ্টিনিউৱাছ টেন্স ইজ অলছ' ন'ন এজ দ্য পাষ্ট প্ৰগ্ৰেছিভ টেন্স। তো পাষ্ট কণ্টিনিউৱাছ টেন্সটোৰ আন এটা নাম কি হৈছে যে কি পাষ্ট প্ৰগ্ৰেছিভ টেন্স। যেনেকৈ প্ৰেজেণ্ট কণ্টিনিউৱাছটো প্ৰেজেণ্ট প্ৰগ্ৰেছিভ টেন্স বুলি কয়, ইয়াক কি কোৱা হয় পাষ্ট প্ৰগ্ৰেছিভ টেন্স কোৱা হয়। We use past continuous tense to talk about to a continuous action or state that was happening at some point in the past. যে আমি past continuous tense কেতিয়া লিখোঁ? To talk about an action, to talk about a continuous action or state. যে কোনোবা এটা কাৰ্য কথা ক'ম যিটো কণ্টিনিউ হৈ আছিলে, that was happening at some point in the past. যে অতীত কালত কিছু সময় ধৰি চলিছিলে কোনোবা এটা ঘটনা, কণ্টিনিউৱাছলি চলিছিলে, তেনেকুৱা বুজাবলৈ আমি কি ইউজ কৰোঁ যে পাষ্ট কণ্টিনিউৱাছ টেন্স ইউজ কৰোঁ। হ'ল, দ্য পাষ্ট কণ্টিনিউৱাছ টেন্স ইজ ফৰ্মড বাই কম্বাইনিং দ্য পাষ্ট টেন্স অফ বি। আমি কি ইউজ কৰোঁ ছাবজেক্টৰ পাছত পাষ্ট টেন্স অফ বি ভাৰ্বৰ পাষ্ট টেন্স ইউজ কৰোঁ। যে বি ভাৰ্বৰ পাষ্ট টেন্স কেইটা কি আছিলে? ৱাজ আৰু ৱেৰ। ছিংগুলাৰ নাম্বাৰত ৱাজ হ'ব আৰু প্লুৰেল নাম্বাৰত ৱেৰ হ'ব, উইথ দ্য ভাৰ্বছ প্ৰেজেণ্ট পাৰ্টিচিপল ভাৰ্ব প্লাছ আই এন জি। যে আৰু বি ভাৰ্বৰ পাছত আমি যিটো মেইন ভাৰ্ব লিখিম সেইটোৰ লগত আমি কি যোগ কৰিম? ভাৰ্বৰ লগত মেইন ভাৰ্বৰ লগত আই এন জি লিখিম। ধৰা প্লে থাকিলে প্লেয়িং হ'ব, গ' থাকিলে গোয়িং হ'ব। সেইটো যিটো মেইন ভাৰ্বৰ লগত আই এন জি লগোৱা হয় তেতিয়া ভাৰ্বটোক কি বুলি কোৱা হয়? ভাৰ্বৰ প্ৰেজেণ্ট পাৰ্টিচিপল ফৰ্ম। হ'ল, এতিয়া চোৱা ষ্ট্ৰাকচাৰটো হ'ব কি? ছাবজেক্ট প্লাছ বি ভাৰ্ব। বি ভাৰ্ব কি বহিব? ৱাজ আৰু ৱেৰ। ৱাজ হ'ব ছিংগুলাৰ নাম্বাৰৰ লগত, ৱেৰ হ'ব প্লুৰেল নাম্বাৰৰ লগত, প্লাছ মেইন ভাৰ্ব আৰু কি থাকিব? মেইন ভাৰ্ব থাকিব, প্লাছ এক্সটেনশ্যন আৰু কি থাকিব? এক্সটেনশ্যন মানে যিখিনি ভাৰ্ব চেণ্টেন্সটোৰ অৱশিষ্টখিনি থাকিব সেইখিনি থাকিব। গতিকে ছাবজেক্ট প্লাছ বি ভাৰ্ব ৱাজ ৱেৰ, মেইন ভাৰ্ব ইন আই এন জি মিনছ মেইন ভাৰ্বৰ প্ৰেজেণ্ট পাৰ্টিচিপল ফৰ্ম। ধৰা উই ৱেৰ প্লেয়িং ফুটবল, উই পাছত কি কৈছে? ৱেৰ। আই হ'লে ৱাজ হ'ব। চোৱা মই এক্সাম্পল কেইটামান দি দিছোঁ। আই ৱাজ ৰাইটিং এ লেটাৰ, মই এখন চিঠি লিখি আছিলোঁ। উই ৱেৰ প্লেয়িং ফুটবল, আমি ফুটবল খেলি আছিলোঁ। ইউ ৱেৰ ডুইং দ্য ৱৰ্ক, তুমি কামটো কৰি আছিলা। প্ৰাঞ্জল ৱাজ ৰিডিং এ নভেল, প্ৰাঞ্জলে এখন কিতাপ পঢ়ি আছিলে। তো ইয়াতে চোৱা কোনকেইটা ছিংগুলাৰ নাম্বাৰ আছে? আই আৰু প্ৰাঞ্জল। আই আৰু প্ৰাঞ্জলৰ লগত আমি বি ভাৰ্ব কি লিখিছোঁ? ৱাজ লিখিছোঁ। আৰু তেনেকৈ প্লুৰেল নাম্বাৰকেইটাৰ লগত কি লিখিছোঁ? ৱেৰ। যিটো ছেকেণ্ড পাৰ্চন হয়, ইউৰ লগত ইউ হ'লে সদায় হেৰিয়ে হ'ব, ৱেৰে হ'ব, কেতিয়াও ইউৰ লগত আমি ৱাজ লিখিব নোৱাৰোঁ। হ'ল, তো কনজুগেশ্যন কেইটা মই দেখাইছোঁ তোমালোকক। চোৱা ফাৰ্ষ্ট পাৰ্চন হ'লে কি হ'ব? ছিংগুলাৰ নাম্বাৰ হ'লে আই ৱাজ ৰাইটিং, আইৰ লগত কি বহিব? ৱাজ। প্লুৰেল নাম্বাৰ হ'লে উই ৱেৰ ৰাইটিং। দেন ছেকেণ্ড পাৰ্চন প্লুৰেল আৰু ছিংগুলাৰ একেই হ'ব, ইউ ৱেৰ ৰাইটিং, ইউ ৱেৰ ৰাইটিং। আৰু থাৰ্ড পাৰ্চন যেতিয়া কাৰোবাৰ মানুহৰ নাম হ'ব বা হি চি ইট হ'ব, হি চি ৱাজ ৰাইটিং হ'ব। তেনেকৈ বেলেগ কোনোবা মানুহৰ নাম যদি কৰা হয়, ৰাম ৱাজ ৰাইটিং হ'ব। তেনেকৈ প্লুৰেল নাম্বাৰ হ'লে কি হ'ব? দে ৱেৰ ৰাইটিং। আৰু এটা কথা চাই লোৱা তোমালোকে যে however not every verb is suited to describing continuous action. Certain verbs cannot be used in past continuous tense. For example, the verb arrive. যে কিছুমান ভাৰ্ব কেতিয়াবা কি হয় প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত পাষ্ট কণ্টিনিউৱাছ টেন্সত আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ।
নোৱাৰোঁ এতিয়া ছিটুৱেশ্যন লৈ হা চব সময়তে নহয় তো এট নুন হি ৱাজ এৰাইভিং সেইটো আমি এট নুন হি ৱাজ এৰাইভিং দুপৰীয়া তেওঁ আহি আছিল তেনেকৈ আমি লিখিব নোৱাৰোঁ আমি কি লিখিব লাগিব এট নুন হি এৰাইভড সেইটো যিটো এট নুন হি ৱাজ এৰাইভিং আছে যে দুপৰীয়া তেওঁ আহি আছিলে সেইটো কিন্তু আমাৰ ভুল হৈ যাব এৰাইভৰ লগত আমি পাষ্ট কণ্টিনিউৱাছ টেন্সত আই এন জি লিখিব নোৱাৰোঁ তেনেকৈ এট নুন কি হ'ব হি এৰাইভড হ'ল গতিকে পাষ্ট কণ্টিনিউৱাছ টেন্স কি হয় যে পাষ্ট কণ্টিনিউৱাছ টেন্স ইজ ওৱান অফ দ্য পাৰ্ট অফ পাষ্ট টেন্স হুইচ ইজ ইউজ টু টক এবাউট টু এ কণ্টিনিউৱাছ একশ্যন অৰ ষ্টেট ডেট ৱাজ হেপেনিং এট some point in the past যে অতীতকালত কোনো এটা ঘটনা কিছু সময় ধৰি হৈ আছিলে হা কোনোবা এটা পইণ্টত কোনোবা এটা কাম কিছু সময় ধৰি হৈ আছিলে তেনেকুৱা বুজাবলৈ আমি কি ইউজ কৰোঁ পাষ্ট কণ্টিনিউৱাছ টেন্স তো দ্য পাষ্ট কণ্টিনিউৱাছ টেন্স ইজ ফৰ্ম বাই কম্বাইনিং দ্য পাষ্ট টেন্স অফ বি ৱাজ ৱেৰ ডেট ইজ ৱাজ ৱেৰ যে পাষ্ট টেন্সৰ বি ভাৰ্বকেইটা ৱাজ আৰু ৱেৰ ব্যৱহাৰ কৰি আমি পাষ্ট কণ্টিনিউৱাছ টেন্স কৰোঁ উইথ দ্য ভাৰ্বছ প্ৰেজেণ্ট পাৰ্টিচিপল মানে ভাৰ্বৰ আই এন জি ফৰ্ম তো ষ্ট্ৰাকচাৰটো সেইটোৱে হয় যে ছাবজেক্ট প্লাছ বি ভাৰ্ব ৱাজ ৱেৰ প্লাছ মেইন ভাৰ্ব ইন আই এন জি অৰ প্ৰেজেণ্ট পাৰ্টিচিপল প্লাছ এক্সটেনশ্যন মানে চেণ্টেন্সটোৰ যিখিনি অৱশিষ্ট থাকিব সেইখিনি তো উদাহৰণকেইটা মই আকৌ এবাৰ তোমালোকক দেখাই দিছোঁ যে আই ৱাজ ৰাইটিং এ লেটাৰ উই ৱেৰ প্লেয়িং ফুটবল ইউ ৱেৰ ডুইং দ্য ৱৰ্ক প্ৰাঞ্জল ৱাজ ৰিডিং এ নভেল গতিকে গম পালা আৰু ইয়াতে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স আৰু পাষ্ট কণ্টিনিউৱাছ টেন্সৰ মাজত যথেষ্টখিনি সাদৃশ্য আছে যথেষ্টখিনি বৈসাদৃশ্যও আছে যে বৈসাদৃশ্য আৰু সাদৃশ্য বুলি আমি যেতিয়া ক'বলৈ যাওঁ যে সাদৃশ্য থকা বুলি ক'লে কি হ'ব যে ষ্ট্ৰাকচাৰটো অলমষ্ট একেই হয় কিন্তু বৈসাদৃশ্যটো কি হ'ল যে ইয়াত যেতিয়া আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ হ'ব আমি বি ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মকেইটা লিখিম সেইকেইটা কি আছিলে এম ইজ আৰ আৰু পাষ্ট টেন্সত কি লিখিম আমি যে বি ভাৰ্বৰ যিকেইটা পাষ্ট ফৰ্ম ৱাজ আৰু ৱেৰ হা গতিকে সেইকেইটা লিখি আমি পাষ্ট ৱাজ আৰু ৱেৰ লিখি আমি পাষ্ট কণ্টিনিউৱাছ কৰিম এম ইজ আৰ লিখি প্ৰেজেণ্ট কণ্টিনিউৱাছ কৰিম যদিহে তোমালোকে প্ৰেজেণ্ট কণ্টিনিউৱাছৰ ভিডিঅ'টো চোৱা নাই ইয়াৰ আগত মই আপলোড কৰিছিলোঁ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তোমালোকে এবাৰ চাই ল'বা তোমালোকৰ যথেষ্টখিনি সহায় হ'ব তোমালোকৰ যিবিলাক টেন্সক লৈ ডাউট থাকে যিবিলাক সংশয় থাকে সন্দেহ থাকে সেইবিলাক দূৰ কৰিবলৈ মই ভাবোঁ যে তোমালোকৰ এই ভিডিঅ'কেইটা চোৱাৰ পাছত যথেষ্টখিনি সহায় হ'ব গতিকে আৰু ইয়াৰ পাছতো তোমালোকৰ যিকোনো ধৰণৰ সমস্যা থাকি যাব পাৰে ইয়াৰ পাছতো হয়তো ময়ো কিবা ক'ব থাকি যাব পাৰে গতিকে তোমালোকে সেই যিবিলাক প্ৰব্লেম পোৱা বা যিবিলাক সমস্যা হয় তোমালোকৰ যিবিলাক টেন্সক লৈ যিবিলাক কুৱেৰিজ থাকে সেইবিলাক তোমালোকে প্লিজ কমেণ্ট বক্সত এবাৰ কমেণ্ট কৰি দিবা মই দেন তোমালোকৰ সেই প্ৰব্লেমবিলাক যেনেকুৱাই প্ৰব্লেম নহওক মই ছল্ভ কৰিবলৈ ট্ৰাই কৰিম তো আশা কৰিছোঁ তোমালোকৰ এই ভিডিঅ'টোৰ পৰা সহায় হ'ব আৰু মই আকৌ এবাৰ কৈছোঁ যে আগৰ ভিডিঅ'বিলাক যিবিলাকত তোমালোকৰ প্ৰেজেণ্ট টেন্সৰ আটাইকেইটা পাৰ্ট তাৰপিছত পাষ্ট টেন্সৰ চিম্পল পাষ্ট টেন্স আছিলে দেন মই টেন্সৰ ওপৰত এটা ইন্ট্ৰডাকশ্যন দিছিলোঁ সেই সকলো বিলাক ভিডিঅ'ৰে মই ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ তোমালোকে সেইবিলাক চাই ল'বা আৰু তেতিয়া তোমালোকৰ টেন্সক লৈ যিকোনো ধৰণৰ সমস্যাৰ পৰা তোমালোকে হাত সাৰিব পাৰিবা চ' থেংক ইউ অল